এগৰাকী সহজ সৰল অসমীয়া মাতৃ। দুগৰাকী সন্তানেৰে সমৃদ্ধ হৈ আছিল এই মাতৃগৰাকী। কিন্তু হঠাৎ আহিল এক কাল ধুমুহা। একেটা বছৰতেই পুত্ৰকন্যাক হেৰুৱালে এই মাতৃগৰাকীয়ে। হয়তো এগৰাকী মাতৃৰ বাবে ইয়াতকৈ বেদনাদায়ক একো হ'ব নোৱাৰে। তথাপিও জীৱন যুদ্ধত ভাগৰি পৰা নাই তেওঁ। নমস্কাৰ, আৰম্ভ কৰিছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। সুমিত্ৰা ৰাভা আজি পৰিচয় জুনমণি ৰাভাৰ মাতৃ হিচাপে নহয়, কেৱল এগৰাকী মাতৃ হিচাপেহে দিব বিচাৰিছোঁ। এই পৃথিৱীখনত যিমান সম্পৰ্ক আছে, এই সকলোবোৰ সম্পৰ্কৰ ভিতৰতেই শ্ৰেষ্ঠ আৰু পবিত্ৰ সম্পৰ্ক হৈছে এগৰাকী মাতৃ আৰু সন্তানৰ সম্পৰ্ক। নমাহ নিজৰ গৰ্ভত ধাৰণ কৰি প্ৰসৱ বেদনা সহ্য কৰি এগৰাকী নাৰীয়ে মাতৃত্ব অৰ্জন কৰে। হয়তো এগৰাকী মাকৰ সমান মৰম, অপৰিসীম ত্যাগ এই সমস্ত পৃথিৱীত আন কোনেও কৰিব নোৱাৰে। সেয়েহে এই গোটেই বিশ্বব্ৰহ্মাণ্ডখন এই মা শব্দটোতেই সীমাবদ্ধ হৈ আছে। কিন্তু যেতিয়া নিজৰ সমস্ত ত্যাগ কৰি পালন কৰা সন্তানৰ চকুৰ সন্মুখতে মৃত্যু হয়, তেতিয়া আচলতে কেনে অনুভৱ কৰিব সেই মাতৃগৰাকীয়ে? হয়তো এই দুখ আমি বুজি পোৱা অসম্ভৱ। তেন্তে এবাৰ ভাবক দুটাকৈ সন্তান হেৰুওৱা মাতৃ সুমিত্ৰা ৰাভাৰ কথা। বুকু উদং হৈ যোৱা এই মাতৃগৰাকীৰ হৃদয়খন জুখি চাব বিচাৰিছে আজি অসমবাসীয়ে, কিয়নো বৃহস্পতিবাৰে কন্যাৰ হত্যাৰ বিৰুদ্ধে দিয়া গোচৰ উঠাই ল'লে সুমিত্ৰা ৰাভাই। ব্যক্তিগত অসুবিধাৰ বাবে সুমিত্ৰা ৰাভাই গোচৰ উঠাই লোৱাৰ কথা উল্লেখ কৰা হৈছে। আচলতে কাৰণ যিয়ে নহওক, জুনমণি ৰাভাৰ মৃত্যু স্বাভাৱিক নে অস্বাভাৱিক, এই মৃত্যুৰ যিমানেই ৰাজনৈতিক দিশ নাথাকক কিয়, কিন্তু এই মুহূৰ্তৰ আটাইতকৈ স্পৰ্শকাতৰ বিষয়টোৱে হৈছে এগৰাকী মাতৃ আৰু সন্তানৰ সম্পৰ্ক। এইখন সমাজত ইন্দ্ৰাণী মুখাৰ্জীৰ দৰে মাতৃও আছে যাক নুই কৰিব নোৱাৰি। কিন্তু একে সময়তে এইখন সমাজত আছে সুমিত্ৰা ৰাভাৰ দৰে মাতৃ, যিগৰাকী মাতৃয়ে অকালতে পুত্ৰকন্যাক হেৰুৱাই দিশহাৰা হৈ পৰিছে। জীয়াই থকাৰ কোনো অৰ্থ বিচাৰি নোপোৱা হৈছে এগৰাকী মাতৃয়ে। আৰু এতিয়া এনেদৰেই জীৱন যুদ্ধত এগৰাকী যুঁজাৰু হৈ থাকিব মাতৃ সুমিত্ৰা ৰাভা।